হ্যালো বন্ধুসকল, আজি আমি সেফ পিৰিয়ড মেথডৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে যে মহিলাগৰাকী গৰ্ভৱতী নোহোৱাকৈ থাকিবলৈ বিভিন্ন ধৰণৰ ব্যৱস্থা ল'ব লগা হয়, বিভিন্ন ধৰণৰ টেবলেট খাব লগা হয়, ইনজেকশ্যন ল'ব লগা হয় বা অন্যান্য ধৰণৰ মেথড আমি ব্যৱহাৰ কৰিব লগা হয়। কিন্তু বন্ধুসকল, আপোনালোকে জানি আচৰিত হ'ব, এনেকুৱা কিছুমান টেকনিক আছে যিবিলাক টেকনিক ব্যৱহাৰ কৰি আমি একো ব্যৱহাৰ নকৰাকৈ, কোনো টেবলেট খোৱাৰ প্ৰয়োজন নাই, কোনো ইনজেকশ্যন লোৱাৰ প্ৰয়োজন নাই, কোনো ধৰণৰ বেলুন বা কণ্ডম ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজন নাই, আমি এনেকুৱা কিছুমান টেকনিক আছে যিবিলাক ব্যৱহাৰ কৰি আমি যদি সম্পৰ্ক স্থাপন কৰোঁ তেনেহ'লে প্ৰেগনেঞ্চি হোৱাৰ কোনো চান্স নাথাকে। চ' বন্ধুসকল, আজি আমি এই টেকনিকবিলাকৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে যদি এই গোটেইখিনি কথা ভালদৰে জানিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাব। আহক বন্ধুসকল, আমি এই গোটেইখিনি কথা ভালদৰে বুজিবলৈ চেষ্টা কৰোঁ। বন্ধুসকল, এই ছেফ পিৰিয়ডৰ বিষয়ে জানিবলৈ আমি দুটামান কথা জানিব লাগিব। আৰু বন্ধুসকল, মই আপোনালোকক যেনেকৈ এই ছেফ পিৰিয়ডৰ বিষয়ে আজি জনাই দিম, বন্ধুসকল মই আপোনালোকক কথা দিছোঁ, আপোনালোকৰ গোটেই জীৱন এই কথাটো মনত থাকিব। চ' বন্ধুসকল, আহক আমি এই কথাটো আলোচনা কৰোঁ। বন্ধুসকল, আহক আমি এটা ঘৰ বনাওঁ। প্ৰথমতে আমি এটা চিম্পল এটা ঘৰ বনাওঁ। এনেকৈ ঘৰ বনাবলৈ আৰম্ভ কৰিছোঁ বন্ধুসকল। এইটো চাপ'জ এটা ঘৰ। এতিয়া বন্ধুসকল, ঘৰটো মই বনাবলৈ আৰম্ভ কৰিছোঁ, ঘৰটো বনোৱাই নাই, ওপৰত টিং দিয়াই নাই। এই ঘৰটো নবনোৱাকৈ আমি ইয়াত থাকিব পাৰিম নেকি? অৰ্থাৎ যেতিয়া আমি ঘৰটো বনাই থাকিম তেতিয়া আমি ইয়াত কিন্তু থাকিব নোৱাৰোঁ। তাৰপিছত ঘৰটো বনালোঁ, ঘৰটো বনোৱাৰ পিছত কিন্তু আমি ইয়াত থাকিব পাৰিম। আৰু কিবা কাৰণত যদি আমাৰ এই ঘৰটো ভাঙি যায় তেতিয়া কিন্তু আমি ইয়াত থাকিব পাৰিম নেকি? তেতিয়াও ইয়াত কিন্তু আমি থাকিব নোৱাৰোঁ। চ' বন্ধুসকল, এই কথাটো যদি আপোনালোকৰ মনত থাকে তেনেহ'লে মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ, গোটেই জীৱন আপোনালোকৰ এই ছেফ পিৰিয়ডৰ বিষয়ে মনত থাকিব। আহক বন্ধুসকল, এই কথাখিনি মই ভালকৈ কম্পিউটাৰ স্ক্ৰীণত আপোনালোকক আকৌ ভালকৈ বুজাই দিওঁ। চ' বন্ধুসকল, মহিলাগৰাকীৰ এইটো হৈছে গৰ্ভ। মহিলাগৰাকীৰ গৰ্ভটো এনেকুৱা, দুয়োফালে দুটা এনেকৈ অভাৰী থাকে আৰু এডালক ফেলোপিয়ান টিউব বুলি কয়। এই কণীটো এইফালে এনেকৈ আহে মহিলাগৰাকীৰ, হয় এইটো ছাইডেদি আহে নহ'লে এই ছাইডেদি আহে। কণীটো এইফালে আহি ইয়াতে থিতাপি লয় মহিলাগৰাকীৰ কণীটো প্ৰতি মাহত। আৰু মহিলাগৰাকীৰ যে প্ৰতি মাহে এম চি হয়, মেন্স হয়, কিয় হয় বন্ধুসকল আপোনালোকে জানেনে? কোনোবা যদি মহিলাই চাই আছে, আপোনালোকে জানেনে যে আপোনালোকৰ যে মাহেকীয়া হয়, প্ৰতি মাহে যে আপোনালোকৰ ৰক্ত ওলাই যায়, কিয় ওলাই যায়? আপোনালোকে মনত ৰাখিব যে মহিলা এগৰাকী, ছোৱালী এগৰাকী যেতিয়া প্ৰথম মাহেকীয়া হয় তেতিয়াৰ পৰা আৰম্ভ কৰি 40-45 বছৰ বয়সলৈ তেওঁলোকৰ যেতিয়ালৈকে মাহেকীয়া হৈ থাকে, প্ৰতি মাহে তেওঁলোকে এই গৰ্ভটোৰ এই ভিতৰফালে এটা এটা ঘৰ বনায়। ঘৰ বনাই পেলাই তেওঁলোকে বা সন্তানৰ কাৰণে ৱেইট কৰি থাকে। কিন্তু যদি সন্তানটো নাহে তেতিয়াহ'লে তেওঁলোকৰ কি হয়, এই ঘৰটো ভাঙি যায় আৰু সেই ভাঙি যায় ওলাই যায়, অৰ্থাৎ এম চি হৈ যায়। এই কথাটো আপোনালোকে কিন্তু মনত ৰাখিব, প্ৰতি মাহত প্ৰথম এম চি হোৱাৰ পৰা প্ৰতি মাহে এটা এটাকৈ ঘৰ বনায় এই গৰ্ভটোৰ এই ভিতৰখিনিত, এইখিনিত ঘৰ এটাকৈ বনায়। আৰু যেতিয়া সন্তান নাথাকে তেতিয়া কি হয়, এইটো ঘৰটো ভাঙি যায়, আকৌ নেক্সট মাহত আকৌ ঘৰ বনাবলৈ আৰম্ভ কৰে। আকৌ ঘৰ বনাবলৈ আৰম্ভ কৰি কৰি এটা সময়ত ঘৰটো কমপ্লিট হৈ যায়, কেইদিনমান ৱেইট কৰে, যদি সন্তান নাহে তেনেহ'লে ঘৰটো ভাঙি যায়, আকৌ ওলাই যায়। প্ৰতি মাহে এনেকৈ এইটো প্ৰচেছ চলি থাকে। চ' বন্ধুসকল, আমাৰ মেইন টাৰ্গেট কোনটো জানেনে বন্ধুসকল? যেতিয়া মহিলাগৰাকীৰ এম চি হ'ব, অৰ্থাৎ প্ৰথম আপোনালোকে যদি ইয়াতে চাই, প্ৰথম 1-2 দিন 1-7 দিনলৈকে যেতিয়া এম চি হ'ব, অৰ্থাৎ ঘৰটো ভাঙি যায়, এই ঘৰটো ভাঙি যোৱা এইকেইদিন যদি আমি সম্পৰ্ক কৰোঁ, একো প্ৰটেকশ্যন নোলোৱাকৈ, তেনেহ'লে কেতিয়াও প্ৰেগনেঞ্চি নহয়। কাৰণ ইয়াত ঘৰটো নাইয়েই, ঘৰটো নাথাকিলে সন্তানটো ক'ৰ পৰাই হ'ব? সন্তানটোৱে খোৱা লোৱা বা অন্য ধৰণৰ বস্তু ক'ৰ পৰা পাব? গতিকে ঘৰটো নাথাকিলে আমি যদি এই যিদিনাখনে এম চি হৈছে সিদিনাখনৰ পৰা আৰম্ভ কৰি 7 দিনলৈ, সেইকেইদিন হ'ল ছেফ পিৰিয়ড। এইকেইদিন কিন্তু আমাৰ একো প্ৰটেকশ্যন নোলোৱাকৈ মিলন কৰিলেও একো অসুবিধা নহয়। তাৰপিছত বন্ধুসকল, 8 দিনৰ পৰা আৰম্ভ কৰি 19 দিনলৈকে এইখিনি কিন্তু আমি প্ৰটেকশ্যন লৈ কিন্তু আমি সম্পৰ্ক কৰিব লাগিব। যদি আমি প্ৰটেকশ্যন নলওঁ এইখিনিত কিন্তু ঘৰটো, এই 8 দিনৰ পৰা ঘৰটো লাহে লাহে বনাবলৈ আৰম্ভ কৰিব। 12-16 দিন এইকেইদিন কিন্তু ঘৰটো কমপ্লিটলি বনোৱা হৈ থাকে। এইকেইদিন যদি তেওঁলোকে মিলন কৰে, সন্তান হোৱাৰ চান্সটো 99% থাকি যায়। আৰু লাহে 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 19 তাৰিখৰ পৰা আৰম্ভ কৰি 19 দিনৰ পৰা, মহিলাগৰাকী যিদিনাখনি এম চি হৈছিল তাৰ পৰা আৰম্ভ কৰি 19 দিনলৈকে, তাৰ পৰা 20 দিনলৈকে লাহে লাহে আকৌ ঘৰটো ভাঙিবলৈ আৰম্ভ কৰিব। অৰ্থাৎ 20 দিনৰ পৰা বাকী যিকেইদিন থাকে, অৰ্থাৎ আমি যদি কওঁ প্ৰথম 7 দিন এম চি যিকেইদিন হৈছে সেই 7 দিন আৰু নেক্সট এম চি হ'বলগীয়া 7 দিন, সেই 7 দিন একেবাৰে ছেফ। অৰ্থাৎ এই 7 দিনত ঘৰটো ভাঙিব,
ইয়ার ঘরটো ভাঙিবলৈ আরম্ভ করব। এইখিনি যদি আমি মিলন করো তেন্তে সন্তানটো ইয়াত নাথাকে, কারণ ঘরটো নাথাকিলে সন্তানটো ওলাই যাব। এইখিনি আমার যিখিনি আমার পুরুষৰ পৰা যিখিনি বস্তু আহে আর মহিলাগৰাকীৰ যি বস্তু থাকে গোটেইখিনি বাহির হয়ে যাব, কারণ ঘরটো নাথাকিলে ইয়াত সন্তান থাকিবই নোৱাৰে। আর যি সেইকাৰণে বন্ধুসকল মই আপোনালোকক কৈছো যে 12-16 দিন এইকেইদিন কিন্তু ঘরটো কমপ্লিটলি বনোৱা থাকে। আর এইকেইদিন যদি আমি মিলন করো, সম্পর্ক স্থাপন করো, কোনো প্রটেকশন নোলোয়া হয় তেনহলে সন্তানটো ইয়াত থাকি যাব। সো যাক সন্তান লাগে তেওঁলোকে 12-16 দিন এইকেইদিন আপোনালোকে কৰিব পাৰে। যাক সন্তান নালাগে এম চি হোৱাৰ পৰা আৰম্ভ কৰি 7 দিন তেওঁলোকে কোনো প্ৰটেকশ্যন ল'ব নালাগে। আৰু বাকী যিকেইদিন 7 দিন থাকে, যদি 28 দিনীয়া চাইকেল হয় তেওঁলোকে কোনো প্ৰটেকশ্যন নলগাই থাকিব পাৰে। বাকী 14 দিন তেওঁলোকে প্ৰটেকশ্যন ল'ব লাগিব, আৰু বাকী যি 7 দিন থাকিব সেই 7 দিন তেওঁলোকে কোনো প্ৰটেকশ্যন নলগাই মিলন কৰিব পাৰিব। সো বন্ধুসকল মই যিখিনি কথা ক'লোঁ ছেফ পিৰিয়ডৰ বিষয়ে আপোনালোকক, মই আশা কৰিছোঁ আপোনালোকে 110% আপোনালোকে বুজি পাইছে। সো বন্ধুসকল এনেকুৱা ধৰণৰ যদি ইনফৰমেশ্যন আপোনালোকে ভৱিষ্যতে পাব বিচাৰে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, আৰু লগতে বন্ধুসকল এই ভিডিঅ'টোত এটা লাইক দিব, আৰু লগতে এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰক যাতে সকলোৱে এই ইনফৰমেশ্যনখিনি পায়। কিয়নো বন্ধুসকল এই যিটো ইনফৰমেশ্যন, এই ইনফৰমেশ্যনটো কাক বেছি দৰকাৰ হয় জানেনে? যিবিলাক মানুহ বেশিদিন বাহিরত থাকে, কিছুমান মানুষের হাজবেন্ড বেশিদিন বাহিরত থাকে, তেওঁলোকে মাহত এদিন বা দুদিন আহে, আর তেওঁলোকে যদি এই কথাটো গম পায় তেনেহলে তেওঁলোকে কোনো বস্তু নোহোৱাকৈ মিলন করব পাৰে। কারণ মহিলাগৰাকী কি হয় গোটেই মাহটো টেবলেট খাই থাকিব লগা হয় তেওঁলোকৰ কাৰণে, তেওঁলোকে এদিন বা দুদিনৰ কাৰণে আহিব, কিন্তু মহিলাগৰাকী গোটেই মাহটো হয় টেবলেট খাই থাকিব লগা হয় বা ইনজেকশন লয় বা নহলে পুরুষগৰাকীয়ে বেলুন লব লগা হয়। গতিকে বেলুন বা জেকেট পিন্ধিলে কেনেকুৱা অসুবিধা হয় সেইটো আপোনালোকে জানে। সো বন্ধুসকল মই দিয়া এই ইনফরমেশনখিনি যদি আপনাদের জানি থয় তেনহলে আপনাদের কিন্তু একটা সুখী যৌন জীবন যাপন করব পাৰিব। থ্যাংক ইউ।